বজাখন খোলাৰ লগে মোক সন্মুখত ডাঙৰ বাঘটো নাহৰ ফুটুকি বাঘ হব ফুট ফুট টকা বাঘটোৱে মোক মোৰ ফালে চাই সম্ভৱ সিও ভয় খাইছে ময়ো ভয় খাই দৰ্জাখন বন্ধ কৰি দিছোঁ সি উভতি দৌৰি গৈছে শিৱসাগৰত নাহৰ ফুটুকিৰ বিচৰণ বাঘটো টেংকুলাইজ কৰিব পৰা হোৱা নাই সঠিককৈ লোকেশ্যন ধৰিব পৰা নাই কাৰণে নাহৰ ফুটুকিয়ে আক্ৰমণো কৰিলে এজনক শিৱসাগৰৰ বৰপুখুৰী পাৰৰ বাণিজ্য মহাবিদ্যালয়ৰ চৌহদত এয়া চি চি কেমেৰাত বন্দী এটা নাহৰ ফুটুকিৰ বিচৰণ মঙলবাৰে পুৱাৰ ভাগৰ এই দৃশ্যই ইতিমধ্যে অঞ্চলটোৰ প্ৰতিজন বাসিন্দাকে আতংকিত কৰি ৰাখিছে হঠাৎ সেই অঞ্চলত আৱিৰ্ভাৱ ঘটা নাহৰ ফুটুকিটোৱে এজন লোকক আক্ৰমণ কৰিছে ফলত আহত হৈছে লোকজন আহত লোকজন অপূৰ্ব গগৈ আজি পুৱা 6 বজাত হঠাতে চৰাই চিকটি মানে হুলস্থুল চিঞৰ বাখৰ শুনি মই কি হৈছে বুলি চাবলৈ পাছফালে কলগছজোপাৰ গুৰিলৈ যাওঁতে হঠাতে এটা মস্ত নাহৰ ফুটুকি বাঘে মোক আক্ৰমণ কৰে বাঘটো সম্ভৱ তাতে সোমাই আছিলে ৰাতি আহি সম্ভৱ মই হাতত পাইছোঁ বাহুত পাইছোঁ পিঠিত পাইছোঁ অকণমান বুকুত পাইছোঁ নাহৰ ফুটুকিৰ বিচৰণৰ খবৰ পাই অঞ্চলটোলৈ আহে বন বিভাগৰ লোক চহৰৰ এক জনবসতিপূৰ্ণ ব্যস্ত এলেকাত নাহৰ ফুটুকিৰ বিচৰণে বন বিভাগকো উদ্বিগ্ন কৰিছে পৰিস্থিতিক নিৰীক্ষণ কৰি আছে বন বিভাগৰ লোকসকলে কোনফালৰ পৰা আহিছে আমি প্ৰকৃততে ক'ব নোৱাৰিম বৰ্তমান তেখেত আহি ইয়াত সোমালে বুলি আমি খবৰহে পাইছোঁ সোমাই কোনোবা এজন মুখামুখি হ'লি তেনেকৈহে আমি গম পালোঁ তেখেতক অলপ এটেক কৰিছে তাৰপিছত এতিয়া বৰ্তমান তাতে আছে বুলি আমি এনেই অনুমান কৰি বস্তুটো ইয়াত মানুহ ৰাখিছোঁ ধৰি লওক চাই থাকিব নিৰীক্ষণ কৰিব কাৰণে শিৱসাগৰত হিংস্ৰ নাহৰ ফুটুকিৰ এনে আতংকৰ বিপৰীতে এয়া চিপাচৰৰ কুৰুৱা অঞ্চলত পৰিভ্ৰমী চৰাই মনোৰম দৃশ্য শীতৰ আগমনৰ লগে লগে কুৰুৱাৰ এই বিলখনলৈ আহিবলৈ লৈছে জাক জাক পৰিভ্ৰমী চৰাই অক্টোবৰৰ শেষৰ ফালৰ পৰা আহিবলৈ লোৱা চৰাইবোৰৰ সুৰক্ষাৰ বাবে স্থানীয় ৰাইজেও পালন কৰিছে এক সচেতন ভূমিকা প্ৰায় অক্টোবৰৰ শেষৰ ফালৰ পৰা এই পুখুৰীলৈ বুলি নহয় আমাৰ দৰং জিলাক আদৰিবৰ কাৰণে বিভিন্ন পক্ষীৰ ইয়াত সমাগম ঘটে এতিয়া আজিতো আপুনি বহু কম দেখিছে প্ৰায় 1 বজাৰ পিছত মানে সম্পূৰ্ণ ভৰ্তি হৈ যাব ৰাতি কিন্তু নাথাকে আপুনি শুনি আচৰিত হ'ব যে এই পক্ষীখিনি ইয়াত ৰাতি বসতি নকৰে পক্ষীকুলক যাতে কোনো নিধন কৰিব নোৱাৰে আৰু ৰাইজে যাতে এই মনোমোহ দৃশ্য উপভোগ কৰিব পাৰে সেইকাৰণে আমি আমাৰ এই কুৰুৱাবাসী ৰাইজে এখন কমিটি নিৰ্মাণ কৰি যাতে এজন এটা পক্ষীও নিধন নহয় তাৰ ব্যৱস্থা গ্ৰহণ কৰিছে পিছে এই চৰাইবোৰতকৈও সম্ভৱ অধিক ৰোমাঞ্চকৰ এক দৃশ্য দেখা গ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্যানখনৰ মৰা দিফুৰু নদীত এয়া বাঘ আৰু বনৰীয়া মহ বনৰজা বাঘলৈ পানীতে চোঁচা লৈছে এটা বনৰীয়া মহে নৈত সাঁতুৰি পলাই প্ৰাণ ৰক্ষাৰ চেষ্টা বনৰজা বাঘৰ টুৰিষ্ট গাইড অনুজ দেৱৰ কেমেৰাত বন্দী হ'ল মহ বাঘৰ এই ৰোমাঞ্চকৰ দৃশ্য ৰোমাঞ্চিত হ'ল পৰ্যটকসকল ব্যুৰো ৰিপৰ্ট প্ৰতিদিন টাইম্ছ